ভট্টাচাৰ্যদেৱৰ দ্বাৰা ৰচিত কবিতা মোৰ দেশ। মোৰ প্ৰাণ প্ৰাণ মোৰ প্ৰাণ প্ৰাণ মোৰ দেশ। মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে সংস্কৰণে ভৱিষ্যতৰ সপোন। মোৰ জীৱনত আহে আহে মোৰ যৌৱনৰ কোহে কোহে সেই সপোন কণৰুল। দেখে দেখে দেশ আছে এনে বহু দেশৰ দৰঙে দৰঙে মই ঘূৰিছো। বহু বন্ধুৰ সতে হাতে হাত ধৰি ফুৰিছো। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত গৈ খন্তেক জিৰাইছো। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছো। তাৰ পাছত আকৌ আৰম্ভ কৰিছো নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰুমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰে নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মনলৈ লুকাই ইয়াৰে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুৱে দি যায় মোক জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছো, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছো। ৰনোৱা বনোৱা হালোৱা এই সকলোৰে মাজত মই